যিজনৰ কাৰণে আপোনাৰ দুখবোৰৰ কোনো অনুভৱেই নাই তেওঁৰ লগত কৰা গল্পৰ কোনো অৰ্থ নাই সেইসকল লোকৰ পৰা বাচি থাকিব লাগে যিসকল সন্মুখত লগত আৰু সুযোগ পালে বিৰোধিতা কৰে সাধাৰণতে কথা বতৰা কৰিবৰ মন থাকিলেহে সময় ওলায় সাধারণত মূল মজর পার্থক্যে ইমানেই সময় পালে মনত করে আর মধ্যে ভাবি আজরি নাপাও সময় আগত বস্তুৰ গুরুত্ব নাই আর সময়ের পিছত বস্তুৰ কোনো মূল্য নাই যোনে সন্মান দিব সন্মান পাব কারো চাই তলতীয় নহ। যদি কাৰোবাৰ লগত কথা নপতাকৈ থাকিব নোৱাৰিছে ভাবি লগ বৰবাদীৰ ৰাস্তাৰে গতি কৰিছে সাধাৰণতে জীৱনৰ বেয়া টাইমবোৰো বৰ আজব যিসকলে লগ পাবলৈ অপেক্ষা কৰে সিহঁতে নেদেখা কৰিব ধৰে ভুল কৰিছিলোঁ চাগে তেওঁৰ লগত কথা বতৰা বেছি কৰি যেতিয়া অভ্যাস হ'ব ধৰিল তেতিয়া তেওঁ নেদেখা কৰিব ধৰিলে যেতিয়া কাৰোবাৰ ওপৰত দৰকাৰতকৈ বেছি ভৰসা কৰে আৰু যদি সেইসকলে বিশ্বাস ভাঙে তেন্তে সেইসকলেই নহয় সকলো মিছা যেন লাগে সাধাৰণতে প্ৰায়ে নিজৰ সকলোৱে আমাক ভুল বুজে যিসকল সাধাৰণতে কথা পতাৰ যোগ্য নাছিল সিহঁতৰ লগত নিজৰ ৰহস্য উজাৰি আছিলো সাধাৰণতে কাৰোবাৰ দুখত লগত থাকি সকাহ দিয়াটো সুখত লগত থকাতকৈ বহুগুণে শ্ৰেষ্ঠ ভাবিছেনে সেইসকল নিজৰ বুলি যিসকলক বাৰে বাৰে নিজৰ দুৰ্দশাৰ বিষয়ে ক'ব লাগে সাধাৰণতে জীৱনত চিনাকি ডাঙৰ ডাঙৰ মানুহৰ পৰিৱৰ্তে যিসকলে দুখত লগ দিব সেইসকলৰ সৈতেহে থাকিব লাগে নিজৰ উপাৰ্জন থিৰ কৰি প্ৰেম কৰা উচিত কাৰণ আজিকালি সকলোৱে সেই সম্পৰ্কত থাকিব বিচাৰে যাৰ ভাল ভৱিষ্যত আৰু ভাল টকা থাকে ৰূপ ৰং সম্পত্তি ইহঁতৰ ভ্ৰমণ নকৰিব কাৰণ এনেধৰণৰ লোকসকল সময় হৰত ভাগি পৰে যোনে আপোনাক খং সহ্য কৰিও লগ দিয়ে তেওঁৰ দৰে মৰম আপোনাক আন কোনেও কৰিব নোৱাৰে উপদেশ দিয়া সকল যদি লগ দিব ধরে তেন্তে সকোরে জীবন সুখে ভৰি পড়ব সম্পর্ক প্ৰয়োজনৰ হলে বেশিদিন নিটিকে আর সম্পর্ক যদি ফিলিংসর হয় কেতিয়াও লগ লোক সাধাৰণতে আজিকালি খোলা মনৰ মানুহক গুৰুত্ব দিয়াৰ পৰিৱৰ্তে মানুহে মূৰ্খ বুলি হাঁহি উৰায় যেতিয়া কাৰোবাৰ স্বাৰ্থপৰ চেহেৰাৰ মুখা খুলি পৰে সঁচা কৈছোঁ সেইজনী ব্যক্তিয়েই নহয় সেইজন ব্যক্তিতকৈ বেছি নিজৰ ওপৰতহে খং উঠে সাধাৰণতে কাৰোবাক বুজোৱাৰ আগতে জানি ল'ব তেওঁ আপোনাৰ কথা বুজি পোৱা নাই নে তেওঁ আপোনাৰ কথা বুজাই ইচ্ছাই নাই সাধাৰণতে কথাষাৰ মনত ৰাখিব বেছি অপমান মানুহে নিজৰ পচন্দৰ ব্যক্তিৰ পৰা পায় যদি নিজৰ লগত হৰা নাই তেন্তে বিজেতা আপুনিয়ে হ'ব সকলোকে নিজৰ ভেলু যদি ক'ব লাগে তেন্তে আপুনি ভেলুৱেবল হোৱা নাই ভেলুৱেবুল হ'বলৈ শিকক সকলো ঠাইতে এভেইলেবল নহ'ব নহ'লে বেলেগৰ দ্বাৰা ব্যৱহাৰিত হ'ব সমাজে যি কয় মানুহে যিভাৱে ভাবক এইবোৰত লাগিলে সফলতা পাব জানো সাধাৰণতে লোকসকলৰ আচৰণ সলনি হ'ব ধৰে যেতিয়া নিজৰ অধিকাৰৰ কথা ক'বলৈ যাব এইটোৱে বাস্তৱ সাধাৰণতে আনৰ হকে ভাল দেখুৱাৰ চক্কৰত ব্যক্তিয়ে নিজক ধ্যান দিবলৈ পাহৰে